তো গাইজ কিবা ডাঙৰ আহি আছে, বহুত ধামাকাদাৰ আহিব আৰু যি আহিব ন আল্টিমেট। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাইড উইথ মহাদেৱ। আজি হ'ল 30 ডিচেম্বৰ, কাইলৈ 31 ডিচেম্বৰ আৰু এইটো ভিডিঅ' পাব্লিছ হোৱা মানে 31 ডিচেম্বৰ পৰিব। তো সকলোকে আমাৰ ফালৰ পৰা আগতীয়াকৈ ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তো সকলোকে আকৌ এবাৰ হেপী নিউ ইয়েৰ। চবেই মানে ছেফলি যাব, হেপী নিউ ইয়েৰটো ধুনীয়াকৈ উদযাপন কৰিব। ড্ৰিংক এণ্ড ড্ৰাইভ নকৰিব, চবেই ছেফ থাকিব। ছেফ থাকিলে ধুনীয়া হ'ব। আৰু এতিয়া আমি যাই আছোঁ লখৰালৈকে। মোৰ এটা নিজা ড্ৰিম আছিলে, যিটো আজি মানে কি কয় বহুত বেছি ভাল লাগিছে। আপোনালোক নতুন বছৰত ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ। তো সেইটো কাৰণে এতিয়া যাই আছোঁ লখৰা, কাৰণ লখৰাত আছে কাৱাছাকিৰ শ্ব'ৰুম। সেইটো শ্ব'ৰুমত যে কেতিয়াবা যাব পাৰিম, সেইটো কেতিয়াবা মানে ভবা নাছিলোঁ ইমানখিনি যে অকাত হ'ব, কিন্তু আজি সেইটো অকাত হৈ গৈছে। আৰু সেইকাৰণে আজি যাই আছোঁ কাৱাছাকিৰ শ্ব'ৰুমত। মানে মোৰ যিখন ড্ৰিম বাইক হ'ল ন, সেইখন হ'ল বেনেলি TRK 502X। কিন্তু মানে দুখ খবৰ যে বেনেলি শ্ব'ৰুমত জুই লাগি গ'ল কেইদিনমান আগত, আপোনালোকে গম পাই যায়। তো জুই লগাৰ কাৰণে বেনেলি শ্ব'ৰুমটো হৈ গ'ল বন্ধ। এতিয়া মই কি কৰিম, তেজপুৰত আছে বেনেলি শ্ব'ৰুম, কিন্তু তেজপুৰৰ পৰা যে আনিব যাম, তাতে কোনো কণ্টেক্ট নাম্বাৰ নাই, একো নাই মানে। তো ভাবিলোঁ সেইকাৰণে কাৱাছাকিত যাওঁ, কাৱাছাকিত যাই কিনে এখন ধুনীয়া ছুপাৰ বাইক উঠাই আনো। তো সেইটো কাৰণে যাই আছোঁ এতিয়া কাৱাছাকিৰ শ্ব'ৰুমত। তো বলকচোন আগলৈকে যাই কিনে ধুনীয়াকৈ কথা পাতিম। আহি কেনে পাই গ'ল লখৰা চাৰিআলি। আৰু চাওক ৰাস্তাবোৰ হোৱাৰ পৰা ন বিৰাট ভাল হৈছে। মানে কেইদিনমান পিছত যেতিয়া এইবোৰ ব্ৰিজ বনি যাব ন, মানে আপুনি খানাপাৰাৰ পৰা ডাইৰেক্ট যে এয়াৰপৰ্ট কিমান টাইমত যাই পাব ন, গমেই নাপাব। মানে 10-15 মিনিট ডাইৰেক্ট মানে গুৱাহাটী পাৰ আৰু। তো ভালেই হৈছে, গুৱাহাটীখন উন্নত হৈছে, ভাল লাগিছে তেনেকুৱা। কিন্তু যি নহওক আজি মনটো বহুত হেপী, বহুত বেছি হেপী, কাৰণ এটা ড্ৰিম কমপ্লিট কৰিব যাই আছোঁ। আৰু আহি কিনে পাই গ'লোঁ কাৱাছাকিৰ শ্ব'ৰুম। কিন্তু কাৱাছাকিৰ শ্ব'ৰুমটো আছে ৰাইট ছাইড, এইটো শ্ব'ৰুমটো চাওক, এইটো শ্ব'ৰুমটো, এইটোৱে হ'ল কাৱাছাকিৰ শ্ব'ৰুম, য'ত আছে ছুপাৰ বাইক। কিন্তু এইটো যাবৰ কাৰণে এতিয়া সেই আগৰ পৰা ঘূৰি আহিব লাগিব অলপমান। বাৰু যি কি নহওক, এইটো ভিডিঅ' মোৰ এইটো বছৰৰ লাষ্ট ব্লগ হ'ব, কাৰণ এইটো পাব্লিছ হোৱা আমাৰ 31 ডিচেম্বৰ পৰি যাব। তো এইটো এই বছৰৰ লাষ্ট ব্লগ। আৰু নতুন বছৰৰ আপোনালোকৰ ধামাকাত ছাৰপ্ৰাইজ আহি আছে, কাৰণ গম পাইছে আমি গুৱাহাটী এৰিও যাই আছোঁ, আছাম এৰি যাই আছোঁ, দূৰত মানে ৰাইডত যাই আছোঁ। তো ক'ত যাম, কি কৰিম, গোটেইখিনি গম পাব। কিন্তু মানে আল্টিমেট আহিব নিউ ইয়েৰত ন, পূৰা স্পেচিয়েল ধামাকা হ'ব একদম। পাই গ'লোঁ ডিভাইডাৰ। এতিয়া ইপিনেৰে ঘূৰিব পাৰিম, নহ'লে আগতে এইটো ডিভাইডাৰ নাথাকোঁতে ISBT ব্ৰিজৰ তলেৰে আহিব লাগিছিলে। কিন্তু এতিয়া নতুনকৈ খুলিলে এইটো, তো এইটো ৰাস্তাত এতিয়া ধুনীয়াকৈ ওলাব পাৰি আৰু ভাল লাগিছে। এতিয়া ৰাস্তাবোৰ চাওক না, কি ধুনীয়া বহল হৈ গৈছে, মানে আল্টিমেট লাগে এতিয়া আৰু। বাৰু যি কি নহওক ন, সঁচাকৈ মানে কি ক'ম, কেইদিনমান আগত যেতিয়া শ্ব'ৰুমৰ ওচৰলৈ আমি যাই আছিলোঁ, কেতিয়াও ভবা নাছিলোঁ যে লাইফত কেইদিন কাৱাছাকিৰ শ্ব'ৰুমত আহিব পাৰিম। মানে ইমানখিনি অকাত একদম হোৱা নাছিল, সঁচা কথা। কাৰণ মই নিজে এজন মিডিল ক্লাছ ফেমিলিৰ ল'ৰা, হয়তো মানে ইমানখিনি অকাত যে হ'ব কাৱাছাকিৰ নিচিনা শ্ব'ৰুমত যাই কিনে এখন বাইক উঠাবৰ কাৰণে কেতিয়াও ভবা নাছিলোঁ। কিন্তু আজি ইমানখিনি সফল হৈছোঁ, যাতে মানে আৰু যিখিনি হৈছোঁ ন, সেইখিনি চব আপোনালোকৰ আশীৰ্বাদতে হৈছোঁ। বাৰু যি কি নহওক, এইটো এটা টয়টাৰ শ্ব'ৰুম, এইটো টয়টাৰ শ্ব'ৰুম। ইয়াতো এখন মোৰ মানে ড্ৰিম কাৰ এখন আছে, তাতো আহিম এদিন নিশ্চয়, ভগৱানে এইটো কৃপা কৰিব, তাতো আহিব পৰা মানে ক্ষমতা কৰি দিব। বাৰু যি কি নহওক, বলক এতিয়া আগলৈকে বহুত বকি আছোঁ। আৰু গাইজ ফাইনেলি শ্ব'ৰুম পাই গ'লোঁ। যিমানে ওচৰ চাপিছোঁ সিমানে ঢুক মানে বুকুখন কঁপি আছে, মানে কিয় নাজানো। এতিয়াতে ফাৰ্ষ্টতে বাইকখন পাৰ্ক কৰি লওঁ, আৰু তাৰপিছত ভিতৰত যাম। সঁচাকৈ মানে হাৰ্টবিট বাঢ়ি গৈছে, মানে কিবা এটা বেলেগ এক্সাইটমেণ্ট আহিছে, কিয় নাজানো। আৰু ভিতৰত যাই কিনে কথা পাতিম বলক। তো গাইজ এতিয়া ফাইনেলি টাইম হৈ গৈছে শ্ব'ৰুমৰ ভিতৰত, আৰু দৰ্জা পুছ কৰি ভিতৰত আহি গ'লোঁ। আৰু ফাৰ্ষ্ট এখনে বাইক দেখা পালোঁ, সেইখন হ'ল নিনজা 300। কিন্তু সেইখনটো আমাৰ ল'বলগীয়া বাইক নহয়। বাৰু যি কি নহওক, আমি অলপমান ইনকুৱাৰী কৰোঁ, তাৰপিছত ধুনীয়াকৈ কথা পাতি আছোঁ। A few moments later. তো গাইজ শ্ব'ৰুমত আহিলোঁ, আৰু এতিয়া ইনকুৱাৰীটো কৰি আছোঁ। আৰু এতিয়া
গোটেইখিনি কথা পাতিলোঁ লোনৰ কথা পাতোঁ কি তাৰপিছত ধুনীয়াকৈ গম পাব আৰু কি হয় কিন্তু যি নহওক ছাৰপ্ৰাইজ আহি আছে অতি সোনকালে কৈছোঁ ন তামাম আৰু একদম আৰু ছুপাৰ বাইক আহি আছে 5 minutes later. তো গাইজ শ্ব'ৰুমত মাত্ৰ এইখনেই আছে নিঞ্জা 300 BS6 2022 মডেল আৰু নতুন ষ্টক আহিব নতুন বছৰত কিন্তু তেতিয়ালৈকে আপোনালোকে এইখনৰে চিনেমেটিক শ্বট চাই লওক কিন্তু এইখন এতিয়া বুক নকৰোঁ আমি বুক কৰিম বেলেগ বাইক A few moments later. ঠিক আছে আহিছোঁ দিয়ক আপোনাক ফোন কৰি আহি যাম অঁ তো গাইজ কিবা ডাঙৰ আহি আছে কৈছোঁ যিহেতু আপোনালোকক বহুত ধামাকাদাৰ আহিব আৰু যি আহিব ন আল্টিমেট তো গাইজ আজি আধা কাম হৈ গ'ল আৰু মানে আজি টেষ্ট ড্ৰাইভৰ গাড়ীখন নাই তো মই আকৌ আহিব লাগিব 2-3 তাৰিখ মানে তো তেতিয়া আহি টেষ্ট ড্ৰাইভ ল'ব লাগিব তাৰপিছতে মানে কনফাৰ্ম কৰিব লাগিব তো এতিয়াৰ পৰা ওলাই যাওঁ আৰু ওলাই যাই কিনে ধুনীয়াকৈ ভিডিঅ'টো এণ্ডিং কৰিম বাৰু আজি ভিডিঅ'টো আপোনালোক চাই কিনে কেনেকুৱা লাগিলে জনাব কমেণ্ট কৰি কিনে যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব আৰু কাষত আৰু আনিটো টিংকে বজাই দিব তো লগ পাম আকৌ নেক্সট ব্লগত